आरक्षर कठोर सकियों मेघालय आरक्षी मेघालय आरक्षी खेदी खेदी धरीसे स्थानीय लोके हह खासी लोकक অসমৰ ভূমিত প্ৰৱেশত বাধা আৰক্ষীৰ সীমান্তলৈ অসম আৰক্ষীৰ বৃহৎ দল মিজোৰামৰ পাছত এইবাৰ মেঘালয় আৰক্ষী আৰু অসম আৰক্ষীৰ মাজত সৃষ্টি হৈছে তীব্ৰ সংঘাত মেঘালয় আৰক্ষী আৰু স্থানীয় লোকৰ মাজত সৃষ্টি হৈছে এক ভয়ংকৰ সংঘৰ্ষ অসমৰ ভূমিত প্ৰৱেশৰ চেষ্টা হহ খাসি লোকৰ ইতিমধ্যে অসমৰ ভূমি দখল কৰিবলৈ অহা মেঘালয় আৰক্ষীয়ে পলায়ন কৰিছে অসমৰ ভূমিৰ বহুদূৰ ভিতৰলৈ সোমাই আহিছিল মেঘালয় আৰক্ষী মেঘালয়ৰ খাসি লোকৰ ভয়ংকৰ ৰূপ দেখি 40 কিলোমিটাৰ পিছুৱাই আহিছিল অসম আৰক্ষী ইয়াৰ পাছতেই সীমান্তলৈ অসম আৰক্ষীৰ বৃহৎ দল ৰাওনা হৈছে উমুলাফের অঞ্চলৰ অসম আৰক্ষীৰ পহৰা চকী তছনস কৰিছে মেঘালয় লোকে লোকালি কিটো উমুলাফের উমুলাফের এরিয়া পশ্চিম কার্বি আংলং উমুলাফের এরিয়া যিটো ঘটনা ঘটিছে এটো পোন প্ৰথমে আমি কব বিচাৰিছো এটা লজ্জাজনক কথা আৰু এটা দুৰ্ভাগ্যজনক বুলি আমি আখ্যা কৰিব পাৰো আমি ডিফাৰেন্ট সোর্সৰ পৰা আমি খবর পোৱা মতে যোৱাকালি এক্সটাৰনেল এগ্ৰেশ্যন মেঘালয়ৰ পৰা যিটো আহি অসমৰ ভিতৰত যে কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং উমুলাফেৰ এলেকা মেঘালয়ৰ পৰা আহি যে অসম আৰক্ষী চকী বি অ' পি বৰ্ডাৰ যিটো পেট্ৰল পোষ্ট টেম্পৰৰী পেট্ৰল পোষ্ট বুলি আমি গম পাইছোঁ এই পেট্ৰল পোষ্টটো যোৱাকালি অসম যিটো অসমৰ আৰক্ষী এখেতসকলে ৰিট্ৰিট কৰা বুলি আমি গম পাইছোঁ এই ৰিট্ৰিট কৰাটো আমি কনডেম কৰিছোঁ আৰু এইটো হ'ল এটা কাৱাৰ্ডলি এক্ট বুলি আমি ক'ব পাৰোঁ কাৰণ আমাৰ নিজৰ মাটিৰ ভিতৰত আমি আৰক্ষী চকী বনাব নবনাব সেইটো আমাৰ কথা ইয়াত যে ক'ৰবাৰ পৰা আহি যে এই আৰক্ষী চকী উঠাই দিয়াটো এইটো কোনো পৰ্যায়ত যুক্তি নহয় গতিকে আমি ছাত্ৰ সন্থাৰে গৰিহণা দিছোঁ ল এণ্ড অৰ্ডাৰ অথৰিটি তেখেতসকলে ৰিট্ৰিট নকৰিবলৈ আমি এটা দাবী জনাইছোঁ আৰু শীঘ্ৰে এই জেগাটো মিলিটাৰী ফৰ্চেছ মোতায়ন কৰি আকৌ শীঘ্ৰে এই উইদিন 24 আৱাৰ্ছ ভিতৰত আকৌ ডাঙৰ এটা বি অ' পি স্থাপন কৰাটো আমি কাৰ্বি ছাত্ৰ সন্থাৰ আমি দাবী জনাইছোঁ খাসি লোকে অসমৰ ভূমিতে এফালৰ পৰা তহিলং কৰিছে পহৰা চকী ইয়াৰ পাছতেই দুই ৰাজ্যৰ আৰক্ষীৰ মাজত তীব্ৰ বাক বিতণ্ডা দেখিবলৈ পোৱা গৈছে নিউজ ডেস্ক ৰিপৰ্ট টাইম 8